মই এটা কথা কওঁ যে গোসাঁইঘৰত কোন মই কল খোৱা নাই দৰে হৈছে, মই কাৰো নাম কোৱা নাই। যদি তেওঁলোকে নিজে গা পাতি লৈছে তাৰমানে তেওঁলোকে এইবিলাক কাম কৰে নেকি, মই তেওঁলোকক উল্টাইহে সুধিম। কাৰণ মইতো কোনো, মই কৈছোঁ যে বিধায়কসকলেও হয়তো বহুত বিধায়কেও এই ধৰণৰ কামত জড়িত থকাৰ তথ্য আহিব পাৰে। যদি তেওঁলোকে নিজে খজুৱাই লৈছে যে তেওঁলোকে সেইকেইজন মানুহ, তেতিয়াহ'লে আমি সন্দেহৰ দৃষ্টিৰে চাব লাগিব। এতিয়া তেওঁলোকক এনকুৱাৰী কৰিব লাগিব যে তেওঁলোকৰ এই বিধায়ককেইজন জেহাদৰ ক'ৰবাত জড়িত আছে নেকি, কাৰণ আমিতো নাম কোৱা নাই। নাই নাই, যাৰে নহওক, মই কংগ্ৰেছ আৰু ইউ ডি এফ সকলোৰে কথা কৈছোঁ যে কংগ্ৰেছ ইউ ডি এফৰ বহু মানুহে যেতিয়া জেহাদীৰ ওপৰত একশ্যন লয় তেওঁলোক মানে একেবাৰে ৰ'ব নোৱাৰা হৈ যায়। জেহাদীৰ ওপৰত একশ্যন ল'লে ভাৰতবৰ্ষৰ সকলোৱে ভাল পাব লাগে। জেহাদীৰ ওপৰত একশ্যন লোৱাৰ লগে লগে মানুহ কিছুমানে ধৰ পৰাই থাকে, তেতিয়া মোৰ সন্দেহ হয় যে এইবিলাক মানুহ ক'ৰবাত জড়িত নেকি। এতিয়া তেওঁলোকে যদি নিজে কৈছে যে তেওঁলোক জড়িত বুলি, তেতিয়াহ'লেতো আমি অলপ সন্দেহৰ দৃষ্টিৰে চাব লাগিব আৰু এনকুৱাৰী ভালকৈ কৰিব লাগিব। কাৰাকে এনকুৱাৰী কৰিব লাগিব? আরে তেওঁলোকে নিজে খজুৱাই লৈছে, নিজে কৈছে। মই কৈছোঁ, মই ক'লোৱে যে গোসাঁইঘৰত কোন মই কল খোৱা নাই দৰে। আমি কৈছোঁ যে বিধৰী দলৰ বহু বিধায়কৰ এনেকুৱা যেতিয়া জেহাদীৰ ওপৰত আক্ৰমণ চলে বা জেহাদীৰ ওপৰতে তেতিয়া তেওঁলোকে ধৰ পৰাই থাকে, তেওঁলোকে জেহাদীৰ প্ৰতি মৰম দেখুৱায়, তেতিয়াতো আমাৰ সন্দেহ হোৱাটো স্বাভাৱিক। আৰু এই সন্দেহ কৰাৰ লগে লগে যে তেওঁলোকে নিজে খজুৱাই লৈছে যে তেওঁলোকে সেইকেইজন বিধায়ক, তেতিয়া তেওঁলোকৰ ওপৰত ভালকৈ এনকুৱাৰী কৰিব লাগিব, ভালকৈ চাব লাগিব তেওঁলোক ক'ত যায়, ক'ত লগ ধৰে, কোন ক'ত যায় বহে, কোন মানুহক লগ কৰে, ক'ত ক'ত মানে ৰাষ্ট্ৰবিৰোধী মানুহৰ লগত কিবা কথা পাতে নেকি, এইবিলাক এনকুৱাৰী কৰিব লাগিব। এতিয়া খুব কঠিনভাৱে এনকুৱাৰী কৰিব লাগিব। কথাটো এনেকুৱা যে এই জেহাদীসকল আহি যে অসমৰ চুকে কোণে সোমাই যায়, ইয়াত আমাৰ মানুহ ক'ৰবাত জড়িত থাকে, যোনে জড়িত থাকে, সি ইমামেই হওক, মাদ্ৰাছাই হওক, অন্য কোনোবাই হওক, বিধায়কে হওক, যোন জড়িত থাকে, তেওঁলোকে নিজেই ৰাষ্ট্ৰবাদৰ প্ৰতি সমৰ্পিত হৈ, ভাৰত ৰাষ্ট্ৰৰ প্ৰতি সমৰ্পিত হৈ নিজে দেখুৱাই দিয়ক যে এইবিলাক জেহাদী ধৰি লওক ভাৰতৰ ভৱিষ্যতৰ কাৰণে, তেতিয়াই তেওঁৰ দেশপ্ৰেম ওলাব। যিসকলে আশ্ৰয় দিয়ে তেওঁলোকে সমানেই দোষী, আজি যিসকলে জেহাদীৰ সপক্ষত মাতে তেওঁলোকে সমানেই দোষী, যোনে জেহাদীৰ সপক্ষত মাতে তেওঁ সমানেই দোষী। গতিকে তেওঁলোকে নিজে দেখুৱাই দিয়ক, যি মাদ্ৰাছাতে অপকৰ্ম চলিব, ৰাষ্ট্ৰবিৰোধী কাম চলিব, সি মাদ্ৰাছাই হওক, অন্য অনুষ্ঠানে হওক, তাৰ ওপৰত চৰকাৰে পদক্ষেপ ল'ব। সি মাদ্ৰাছা হ'ল বুলিয়ে যে সাৰি যাব এইটো হ'ব নোৱাৰে। যি কামেই হওক, সমাজ বিৰোধী ৰাষ্ট্ৰবিৰোধী কাম কৰা মানুহৰ ওপৰত চৰকাৰে একশ্যন ল'ব। অসমৰ কিছুমান মানুহে যেতিয়া জেহাদীৰ ওপৰত কাম কৰিলেও সমালোচনা কৰে, এইবিলাকেই তাৰ কাৰণ। যোনে নকৰক, মই কাৰো নাম লোৱা নাই, মই কৈছোঁ যে জেহাদীৰ ওপৰত যেতিয়া পদক্ষেপ ল'ব তাকো যদি কোনোবাই সমালোচনা কৰে, তেতিয়াহ'লে সেইসকল মানুহৰ কাৰণেই আজি অসমখনৰ এই দুৰ্দশা। কাৰণ অসমখনক আজি বুলি নহয়, স্বাধীনতাৰ আগৰ পৰাই এচাম মানুহে এই ধৰণৰ আগ্ৰাসন এটা কৰিবৰ কাৰণে চেষ্টা কৰিছে, স্বাধীনতাৰ আগৰ পৰা কৰি আহিছে। এচাম মানুহে ইয়াক এখন বেলেগ ধৰণৰ পৰিকল্পনাৰে এই গোটেই উত্তৰ পূৰ্বাঞ্চলক শেষ গ্ৰাস কৰিবলৈ চেষ্টা কৰিছে। সেইচাম মানুহে আজিও বিচাৰি আছে, আৰু সেইচাম মানুহক যদি আমি উদাৰতাৰে ধৰ্মনিৰপেক্ষতাৰ কথা কৈ তেওঁলোককে সমৰ্থন কৰিবলৈ যাওঁ, তেতিয়াহ'লে অসমীয়া জাতিটোতো ভৱিষ্যত বৰ সুৰক্ষিত নহ'ব। মানে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যিবিলাক কাম চলিছে সেইটোৱে সঠিক কাম, আৰু আমি সেইটো কামেই কৰিব লাগিব। এইবিলাক আন্দোলন চান্দোলনৰ ভেলু নাই। এতিয়া অসমীয়া জাতি আন্দোলনৰ পথত নাথাকে, অসমীয়া জাতি গঢ়াৰ সময়, আৰু এইটো গঢ়িবৰ কাৰণে জেহাদীক জেলত সোমাই দিব লাগিব, এইটো গঢ়াৰ কাৰণে অসমত যোনে বিশৃংখল কৰিব খোজে তেওঁলোকক জেলত ভৰাই দিব লাগিব, অসমত আন্দোলনৰ পৰিৱেশ নোহোৱা কৰি অসমত উন্নয়নৰ পৰিৱেশ আনিব লাগিব, সেইটোৱে মেইন কাম। আৰু সেইটো কাম হিমন্ত বিশ্ব শৰ্মাই কৰি আছে, আৰু আমি তেওঁৰ সহযোগী হিচাপে আমি সকলোৱে মিলি কৰি নিব লাগে। আৰু সংবাদ মাধ্যমকো আমি অনুৰোধ কৰিম এইটো কামত লাগি যাওক, যাতে অসমখনক আগবঢ়াই নিব পাৰে। মুখ্যমন্ত্ৰী সংবাদ মাধ্যমত কৈছে যে